নমস্কাৰ অসম পঞ্চায়ত বিভাগৰ গ্ৰেড 3 4 পদৰ আহিছে সুখবৰ 29 মে লাষ্ট ডেট এক্সাম নলয় গ্ৰেড 3 পদত ডাইৰেক্ট নিযুক্তি মে মাহৰ বিগ আপডেট যোগ্য প্ৰাৰ্থীসকলে মিছ নকৰিব তো ফ্ৰেণ্ডসকল আপোনালোকে যদি আমাৰ চেনেলত প্ৰথমে আহিছে এতিয়ালৈ আমাৰ চেনেলটি সাবস্ক্রাইব কৰা নাই প্ৰতিটো আপডেট দায়িত্ব সহকারে পাই থাকিবলৈ আমাৰ চেনেলটি এই মুহূৰ্ততে সাবস্ক্রাইব কৰি লওক তো ফ্ৰেণ্ডসকল আপোনালোকে চাব পাৰে আসাম পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট চমুকৈ PNRD বিভাগৰ 1000 গ্ৰেড 3 আৰু 4 ভেকেন্সি এপ্লাই প্ৰচেছ অনলাইন এক্সাম হ'ব অফলাইন অৰ্থাৎ OMR বেছড হ'ব আৰু কোৱালিফিকেশ্যন ডিটেইলছ আপোনালোকে চাব পাৰে 8 পাছ 10 পাছ 12 পাছ ডিগ্ৰীলৈকে সকলো ধৰণৰ পদ ইয়াতে গ্ৰেড 3 আৰু 4তে থাকিব আনহাতে ফ্ৰেণ্ডসকল আপোনালোকে DME 2008 গ্ৰেড 3 4 পদৰ বাবে বা আগন্তুক আহি থকা কৃষি বিভাগৰ বা APNRD বিভাগৰ এক্সামৰ বাবে চন 2000ৰ পৰা 2021 চনলৈ বিভিন্ন পৰীক্ষাত আহি থকা পুৰণি প্ৰশ্নকাকতসমূহৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা কমন PDF মোৰ পৰা ক্ৰয় কৰি ল'ব পাৰে সেই PDFসমূহৰ পৰা কিন্তু ডাইৰেক্ট ৰিক্ৰুটমেণ্ট DHS এক্সাম আদিটো যথেষ্ট কমন আহিছিলে যিসকলে লৈছিলে আৰু লোৱাৰ প্ৰয়োজন নাই একেখিনি বস্তুকে যিসকলে লোৱা নাই আপোনালোকে 8473859389 এই হোৱাটছআপ নাম্বাৰত মেছেজ কৰি গুগল পে' ফোনপে' পে'টিএমৰ দ্বাৰা পে' কৰি ল'ব পাৰিব হোৱাটছআপতে তো আপোনালোকে স্কিপ নকৰিব ভিডিঅ'টি কাৰণ ফ্ৰেণ্ডসকল PNRD বিভাগৰে 29 মে'ত কিছু পদৰ ফাইভা আছে আনহাতে আকৌ এই 1000 PNRD বিভাগৰ গ্ৰেড 3 4 যি পদ এইসমূহ পদৰ সম্ভাৱ্য এক্সাম ডেট জুলাই 25 আনহাতে সম্ভাৱ্য অনলাইন ষ্টাৰ্ট ডেট 1 জুন আনহাতে সম্ভাৱ্য অনলাইন লাষ্ট ডেট 15 জুন অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ পাব্লিছ এতিয়ালৈকে এই 1000 পদৰ গ্ৰেড 3 4 পদৰ হোৱা নাই ফ্ৰেণ্ডসকল হ'বহে তো আপোনালোকে হোৱাৰ লগে লগে আপডেট পাবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি লওক তেতিয়া কি হ'ব মই ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাব আনহাতে ফ্ৰেণ্ডসকল PNRD বিভাগৰে একাউণ্ট এছিষ্টেণ্ট নামৰ এই গ্ৰেড 3 পদটোৰ কণ্টেক্সুৱেল পদটোৰ 29 মে'ত ফাইভা হ'ব 18ৰ পৰা 40 বছৰৰ ভিতৰৰসকলে ভাগ ল'ব পাৰিব মাহে 18,000 দৰমহা কোৱালিফিকেশ্যন BCOM কৰাসকলে ভাগ ল'ব পাৰিব ফাইভাত ইয়াতে ডেট দিছে 29 মে' টাইম দিছে 11 বজা আৰু ঠাই দিছে যি ঠাইত ইণ্টাৰভিউ হ'ব SIPRD আসাম এট GS ৰোড খানাপাৰা গুৱাহাটী 22 এড্ৰেছ তো একাউণ্ট এছিষ্টেণ্ট পদটোৰ বাবে BCOM কৰাসকলে 29 মে'ত যদি ফাইভাত ভাগ ল'ম বুলি ভাবিছে এপ্লিকেশ্যন ফৰ্মৰ লিংকছ ডেছক্ৰিপশ্যনত আছে বাকী 1000 গ্ৰেড 3 4 পদৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট পাব্লিছ হোৱাৰ লগে লগে মই আপোনালোকক জনাম চেনেলটি ছাবস্ক্ৰাইব কৰি লওক ধন্যবাদ